যদিহে তোমালোকে আমাৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত ক্লাছ 9 আৰু 10ৰ ফাৰ্ষ্ট ইউনিট টেষ্ট এক্সামৰ ৰুটিনখন তোমালোকৰ বাবে লৈ আহিছোঁ ৰুটিনখন হৈছে গোলাঘাট ডিষ্ট্ৰিক্টৰ তোমালোকৰ ৰাতিপুৱাৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 9:30ৰ পৰা 11:30লৈকে 2 ঘণ্টাৰ পৰীক্ষা আৰু আফটাৰনুন শ্বিফ্টত হ'ব 12:30ৰ পৰা 2:30লৈকে 2023 চনৰ 8 জুনৰ দিনাখন ক্লাছ 9ৰ ৰাতিপুৱা পৰীক্ষা নাই আফটাৰনুন শ্বিফ্টত আছে ইংলিছ ক্লাছ 10ৰ ৰাতিপুৱা আছে 9:30ৰ পৰা ইংৰাজী পৰীক্ষা নেক্সট 2023 চনৰ 9 জুনৰ দিনাখন আফটাৰনুন শ্বিফ্টত আছে ক্লাছ 9ৰ অসমীয়া MIL ছাবজেক্ট যাৰ যিটো আছে নেক্সট ক্লাছ 10ৰো আছে অসমীয়া 10 তাৰিখে 10 জুনৰ দিনাখনো আফটাৰনুন শ্বিফ্টত ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে ক্লাছ 9ৰ আৰু মৰ্ণিং শ্বিফ্টত আছে ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্সৰ তাৰপিছত 12 জুনৰ দিনাখন ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত মেথছৰ পৰীক্ষা আছে আৰু ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত আছে মেথছৰ পৰীক্ষা 13 জুনৰ দিনাখন সেইদিনাখনো ইলেক্টিভ ছাবজেক্ট যাৰ যিটো আছে আফটাৰনুন শ্বিফ্টত আছে ক্লাছ 9ৰ আৰু ক্লাছ 10ৰ আছে মৰ্ণিং শ্বিফ্টত 14 জুন 2023ৰ দিনাখন ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা আৰু ক্লাছ 10ৰ ৰাতিপুৱাৰ অৰ্থাৎ 9:30ৰ পৰা জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত তোমালোকক আন আন ডিষ্ট্ৰিক্টসমূহৰো যদিহে লাগে তোমালোকে কমেণ্ট কৰিবা কোনখন ডিষ্ট্ৰিক্টৰ লাগে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিয়া নাই ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা ক্লাছ 9 10ৰ ভিডিঅ'সমূহৰ লিংক ডিছক্ৰিপশ্যনতে দি থোৱা আছে তাত ক্লিক কৰি তোমালোকে চাই ল'ব পাৰিব।